নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল মই শ্ৰী পুণ্যব্ৰত বৰদলৈ তোমালোকৰ আজি অংকুৰণ পাঠ্যপুথিখনৰ দশম পাঠটিৰ দ্বিতীয় খণ্ডটো তোমালোকলৈ লৈ আহিছোঁ তোমালোকৰ পাঠটোৰ নাম ইতিমধ্যে মনত আছেই চাগে আব্দুলহঁতৰ নতুন ট্ৰেক্টৰৰ বিষয়ে আমি পাঠটোত গম পাইছিলোঁ পাঠটোত আব্দুলহঁতে এখন নতুন ট্ৰেক্টৰ কিনি আনিছে আৰু সেইখন চাবলৈ উজ্জ্বল আৰু সংগীতা তেওঁলোকৰ ঘৰলৈ আহিছিল আহাচোন পাঠটোত থকা প্ৰশ্নসমূহ কি কি আছে আমি চাওঁ দ্বিতীয় খণ্ডত এই প্ৰশ্নসমূহ আমি আলোচনা কৰিম পাঠটোৰ নাম হ'ল আব্দুলহঁতৰ নতুন ট্ৰেক্টৰ আব্দুলহঁতৰ নতুন ট্ৰেক্টৰ পাঠটোৰ নাম আৰু দ্বিতীয় খণ্ড প্ৰথম প্ৰশ্নটো আছে আব্দুলৰ দেউতাকে নতুনকৈ কি কিনি আনিছে আমি ইতিমধ্যে গম পাইছিলোঁ পাঠটোৰ নাম অনুসৰিও আমি গম পাইছোঁ যে আব্দুলহঁতৰ দেউতাকে কি কিনি আনিছে এখন ট্ৰেক্টৰ কিনি আনিছে তাৰ উত্তৰটো আমি কিদৰে লিখিম আব্দুলৰ দেউতাকে নতুনকৈ এখন ট্ৰেক্টৰ কিনি আনিছে আমি উত্তৰটো লিখিম আব্দুলৰ দেউতাকে নতুনকৈ এখন ট্ৰেক্টৰ কিনি আনিছে দ্বিতীয় প্ৰশ্নটো হ'ল আব্দুলৰ দেউতাক কেনেধৰণৰ খেতিয়ক আব্দুলৰ দেউতাক কেনেধৰণৰ খেতিয়ক আব্দুলৰ দেউতাক এগৰাকী ভাল খেতিয়ক তেওঁ আদৰ্শ খেতিয়ক সেইবাবে তেওঁ চৰকাৰী বঁটাও লাভ কৰিছিল আমি এনেদৰে পাইছোঁ এতিয়া উত্তৰটো আমি লিখিম আব্দুলৰ দেউতাক এগৰাকী ভাল খেতিয়ক তেওঁ এগৰাকী আদৰ্শ খেতিয়ক তো সেইটো উত্তৰ আমি এনেদৰে লিখিম যে আব্দুলৰ দেউতাক এগৰাকী ভাল খেতিয়ক আৰু তাৰপিছত কি লিখিম তেওঁ এগৰাকী আদৰ্শ খেতিয়ক তাৰ পিছৰ প্ৰশ্নটো লৈ যাওঁ আমি আব্দুলৰ দেউতাকে পোৱা বঁটাটো কি আব্দুলৰ দেউতাকে বঁটা পাইছিলে বুলি উল্লেখ আছে চৰকাৰী বঁটাও লাভ কৰিছিলে আব্দুলৰ দেউতাক এজন ভাল খেতিয়ক তেওঁ চৰকাৰী বঁটাও লাভ কৰিছিলে এনেকৈ আমি পাঠটোত পাইছোঁ এতিয়া আমি উত্তৰটো এনেদৰে লিখিম আব্দুলৰ দেউতাকে পোৱা চৰকাৰী বঁটাটো হ'ল আদৰ্শ খেতিয়ক বঁটা কি বুলি লিখিম যে আব্দুলৰ দেউতাকে লাভ কৰা বা পোৱা চৰকাৰী বঁটাটো হ'ল আদৰ্শ খেতিয়ক বঁটা তাৰপিছত ঘ প্ৰশ্নটো আছে উজ্জ্বল আৰু সংগীতা আব্দুলহঁতৰ ঘৰলৈ যোৱাৰ কাৰণ কি উজ্জ্বল আৰু সংগীতা কিয় গৈছিলে আব্দুলে স্কুলত গৈ কৈছিলে তেওঁ লগৰীয়াসকলক যে আমাৰ এখন নতুন ট্ৰেক্টৰ কিনিছে আৰু সেই ট্ৰেক্টৰখন চাবলৈ এই তেওঁ লগৰীয়া সংগীতা আৰু উজ্জ্বল আব্দুলহঁতৰ ঘৰলৈ গৈছিল এতিয়া উত্তৰটো আমি এনেদৰে লিখিম আব্দুলহঁতৰ নতুন ট্ৰেক্টৰখন চোৱাৰ বাবে উজ্জ্বল আৰু সংগীতা আব্দুলহঁতৰ ঘৰলৈ গৈছিল আব্দুলহঁতৰ নতুন ট্ৰেক্টৰখন চোৱাৰ বাবে তেওঁলোকে জানিছিল যে এখন ট্ৰেক্টৰ লৈছে নতুন বস্তু চাবলৈ সকলোৰে মন যায় তোমালোকৰো মন যায় সেই আব্দুলহঁতৰ নতুন ট্ৰেক্টৰখন চাবলৈ সেয়েহে সংগীতা আৰু উজ্জ্বল আব্দুলহঁতৰ ঘৰলৈ গৈছিলে এতিয়া উত্তৰটো আমি এনেদৰে লিখিছোঁ আব্দুলহঁতৰ নতুন ট্ৰেক্টৰখন চোৱাৰ বাবে উজ্জ্বল আৰু সংগীতা আব্দুলহঁতৰ ঘৰলৈ গৈছিল ইয়াৰ পিছৰ প্ৰশ্নটো আছে আমিও তাত গৈ উঠিব পাৰিমনে
আমিও তাত গৈ উঠিব পাৰিমনে এই বুলি সংগীতাই ক'ত উঠাৰ কথা সুধিছিল তাত গৈ উঠিব পাৰিমনে বুলি সুধিছে তাত মানে ক'ত কোনে সুধিছিলে এই প্ৰশ্নটো সংগীতাই সংগীতাই ট্ৰেক্টৰখন দেখিছিলে আৰু দেখি পেলাই সেইখনত উঠিবলৈ মন কৰিছিলে ইচ্ছা কৰিছিলে সেয়েহে তাই সুধিছিলে যে আমি সেই ট্ৰেক্টৰখনত উঠিব পাৰিমনে এতিয়া উত্তৰটো আমি এনেদৰে লিখিম আমিও তাত গৈ উঠিব পাৰিমনে এই বুলি সংগীতাই ট্ৰেক্টৰত উঠাৰ কথা সুধিছিল ক'ত উঠাৰ কথা তাত গৈ মানে আমি ইয়াৰ উত্তৰটো কি পালোঁ ট্ৰেক্টৰত আমিও তাত গৈ উঠিব পাৰিমনে এই বুলি সংগীতাই ট্ৰেক্টৰত উঠাৰ কথা সুধিছিল এনেদৰে আমি উত্তৰটো লিখিব লাগিব তাৰপিছত আছে প্ৰশ্নটো হ'ল উজ্জ্বলহঁতে কি শুনি উচাপ খালে উচপ খোৱা উচপ খাই উঠা মানে আচৰিত হৈ গ'ল শব্দটো শুনি ভয় খোৱা লেখিয়াও লাগিলে তো সেই শব্দটো শুনি কি শুনি তেওঁলোকে উজ্জ্বলহঁতে মানে সংগীতা আৰু উজ্জ্বলে উচপ খাই উঠিছিল কি শব্দটো শুনি উজ্জ্বলহঁতে এটা ধপ ধপ শব্দ শুনি উচপ খালে ধপ ধপকৈ এটা কল চলিছিলে আমি পিছত পাইছোঁ যে ধপ ধপ এটা শব্দ শুনি তেওঁলোক উচপ খাই উঠিল তো সেই ধপ ধপ শব্দটো শুনি উজ্জ্বলহঁত উচপ খাই উঠিল বুলি আমি লিখিব লাগিব তাৰপিছত সেইবোৰ পচন সাৰ দলিয়াই নষ্ট নকৰিবা সেইবোৰ পচন সাৰ দলিয়াই নষ্ট নকৰিবা ফৰিদাই কাক তেনেকৈ কৈছিল ফৰিদাই কাক কৈছিলে কোনোবা এটাই সেই মাটিবোৰ কি কৰিছিলে ছটিয়াই দিছিলে সেই তেতিয়া এমুঠি এমুঠিকৈ উজ্জ্বলে সংগীতাৰ গাত সেই মাটিবোৰ ছটিয়াই দিছিলে তেতিয়া ফৰিদাই কৈছিলে যে সেইবোৰ পচন সাৰ দলিয়াই নষ্ট নকৰিবা এতিয়া উত্তৰটো আমি লিখিম উজ্জ্বলে যেতিয়া খঙতে সংগীতাৰ গালৈ মাটিৰ দমৰ পৰা এমুঠি এমুঠিকৈ সংগীতাৰ গালৈ দলিয়াবলৈ ধৰিলে তেতিয়া ফৰিদাই উজ্জ্বলক এনেদৰে কৈছিল সংগীতা উজ্জ্বলে মাটিবোৰ দলিয়াই আছিলে তেতিয়া ফৰিদাই এই কথাটো কৈছিলে সেইবোৰ পচন সাৰ দলিয়াই নষ্ট নকৰিবা তোমালোকে এই প্ৰশ্ন উত্তৰকেইটা নিশ্চয় ভালকৈ বুজি পাইছা এইকেইটা লিখিব পাৰিবা ইয়াৰ পিছত আমি যুক্তাক্ষৰ ভাঙি পঢ়িম আৰু লিখিম আমি বাৰে বাৰে তাত ট্ৰেক্টৰ উজ্জ্বল এই দুটা শব্দ পাইছোঁ ইয়াত যুক্তাক্ষৰ আছে ট্ৰেক্টৰত কয় ত আৰু উজ্জ্বলত আছে জ জ ৱ তেনেদৰে ট্ৰেক ট্ৰেটো আছে ট্ৰে ট্ৰে মানে আমি ইয়াত ট্ৰ ধৰিম তো ট্ৰটোতো আমি কি আছে যুক্তাক্ষৰ আছে এতিয়া প্ৰথমতে ট্ৰেক্টৰত ক আৰু ট এই যুক্তাক্ষৰ দুটা কিহেদি হৈছে ক আৰু ট ক যুগ ট আমি পঢ়োঁতে কয় তয় ট কয় তয় ট বুলি পঢ়িব লাগিব সেইদৰে উজ্জ্বলত জ যুগ জ যুগ ৱ উজ্জ্বল উজ্জ্বল শব্দটো আমি পঢ়িবলৈ এই জ যুগ জ যুগ ৱ আৰু আমি সেইটো কেনেদৰে পঢ়িম জয় জয় জ তাত ৱকাৰে জ্ব তাত ৱকাৰে জ্ব উজ্জ্বল এনেকৈ আমি পঢ়িব লাগিব এনেদৰে জ্বল জ আৰু ত থকা পাঠত অন শব্দবোৰো তোমালোকে বিচাৰি উলিয়াবা এই পাঠটোৰ বাদেও অন্য পাঠতো যদি এনেধৰণৰ শব্দ আছে তোমালোকে বিচাৰি উলিয়াবা ইয়াৰ পিছত আমি ক
কলহত থকা শব্দবোৰ, কলহত কিছুমান শব্দ দিছে, এই শব্দ এক দুই তিনি চাৰি পাঁচ, পাঁচটা শব্দ আছে কলহত। এই কলহৰ শব্দসমূহ আমি কি কৰিম, ইয়াত ভৰাম, মিলাই পেলাই। এইটো যুক্তাক্ষৰ আছে, এইটো যুক্তাক্ষৰ আছে, এইটো যুক্তাক্ষৰ, এইটো যুক্তাক্ষৰ আৰু এইটো যুক্তাক্ষৰ, এই কলহৰ শব্দবোৰ আমি ইয়াত কেনেদৰে মিলাম সেইখিনি চোৱা। তোমালোকে মিলাই আমি চকৰিটোত লিখিব লাগিব, এই চকৰিটোত লিখিব লাগিব, এই চকৰিটোত লিখিব লাগিব। প্ৰথমতে আমি দেখিছোঁ ট্ৰেক্টৰ, এই ট্ৰেক্টৰত আমি কি পাইছোঁ, ক আৰু তৰ সংযুক্তাক্ষৰটো পাইছোঁ, যুক্তাক্ষৰটো পাইছোঁ, যে তেতিয়াহ'লে আমি ইয়াত লিখিম ত থকা হয় যিহেতু ট্ৰে ক ত ৰ ট্ৰেক্টৰ, ট্ৰেক্টৰ শব্দটো আমি পাইছোঁ। তেনেদৰে অংগ, অংগ শব্দটো আমি ইয়াত পাইছোঁ, অংগ শব্দটো ইয়াত ক'ত আছে, ইয়াত কোনখিনিত আছে, ঙ, ঙ আৰু গ যোগ সংযুক্ত হৈছে, সেইটো আমি অংগ লিখিম ইয়াত, অংগ, অ ঙ আৰু গ ইয়াত সংযুক্ত হৈ ঙ অংগ, অংগ পাইছোঁ। তেনেদৰে আমি আৰু এটা যুক্তাক্ষ পাইছোঁ, সেইটো ঙ আৰু খ, ঙ আৰু খ ইয়াত আমি পাইছোঁ শব্দটো হ'ল শংখ, শংখটো আমি ইয়াত লিখিব লাগিব, এইটো আনি আমি শংখ শব্দটো ইয়াত আমি লিখিম। সেইদৰে জংঘল, জংঘলটো ক'ত পাইছোঁ, ঙ আৰু ঘ ইয়াত সংযুক্ত হৈ আছে, জংঘল ইয়াত আমি সেইমতে লিখিম জ ঙ ঘল, ঙ আৰু ঘ যুক্তাক্ষৰ জংঘল সেই বুলি লিখিছোঁ। তাৰপিছত আমি থাকিলে জ জ ৱ, ইয়াত কি কি আছে, জ যোগ জ যোগ ৱ, সেইটো ক'ত আছে, এই শব্দটোত, এইটো কি শব্দ, উজ্জ্বল, ইয়াত আমি কি লিখিব লাগিব, উ জ জ ৱ ল উজ্জ্বল। এতিয়া আমি ট্ৰেক্টৰত কি পাইছোঁ, ক যোগ ত যুক্তাক্ষৰ পাইছোঁ, জংঘলত পাইছোঁ ঙ যোগ ঘ জংঘল, তেনেদৰে শংখত পাইছোঁ ঙ যোগ খ, তেনেদৰে অংগত পাইছোঁ ঙ যোগ গ, আৰু উজ্জ্বলত পাইছোঁ জ জ ৱ। এনেদৰে আন আন সংযুক্তাক্ষৰবোৰ বা যুক্তাক্ষৰবোৰ তোমালোকে পাঠৰ পৰা বিচাৰিবলৈ যত্ন কৰিবা, পাঠসমূহৰ বিভিন্ন যুক্তাক্ষৰ তোমালোকে পঢ়িবলৈ যত্ন কৰিবা শুদ্ধ উচ্চাৰণত। আমি এই দ্বিতীয় খণ্ডত এই প্ৰশ্নসমূহ আলোচনা কৰিলোঁ, দ্বিতীয়টোলৈ আকৌ তোমালোকৰ মাজলৈ আহিম, আজিলৈ আহোঁ, ধন্যবাদ।